তার বিষয়ে অলপ জানাবো নেকি? জেনেৰেল পেট্ৰলিং কৰিব গৈছিলে, বালিপথাৰ পাই গ'ল। পুৱাত ভোট পোষ্ট কৰোঁতে দেখা গ'ল যে কোনো কাগজ পত্ৰ নাই। তেওঁলোকে ঢোকাজানত লৈ আনি আছিলে। তেওঁলোকে কৈছে ঢোকাজানত লৈ যাম বুলি। কোনো কাগজ পত্ৰ নথকাত আমি গাড়ীখন আমি জব্দ কৰিব লাগিব। মানুহ এৰেষ্ট হৈছে নেকি? কেইজনক আটক কৰিবলৈ সক্ষম হৈছিল আপোনালোকে? নাই, তাকো আটক কৰিব পৰা নাই। খালি ড্ৰাইভাৰ হেণ্ডিমেনক আপোনালোকে জানিব পাৰিছে নেকি যে কাঠসমূহ কাৰ পৰা আনি আছিলে, কলৈ গৈ আছিলে, মালিক কোন? এইটো মালিক, গাড়ী মালিক আজিলৈকে ওলোৱা নাই। আৰু কাঠখিনি কাৰ নেতৃত্বত আহি আছিলে ছাৰ? এতিয়া বৰ্তমান চালকজনক আপোনালোকে জেৰা কৰি আছে নেকি? কিমানমান কাঠ আছিলে ছাৰ? আৰে বজাৰ মূল্য কিমানমান হ'ব? আৰু অধিক তথ্য কিবা জানিব পাৰিছে নেকি? এনেকৈ ফাণ্ডৰ কাম হৈ থাকে, সেইটো কাৰণে আমি আমাৰ এক্সপাৰ্টে পেট্ৰলিং কৰিম। গাড়ীবিলাক চেক আপ কৰিলে এইটো গাড়ীটো ধৰা পৰিব ছাৰ। চালকজনক যেতিয়া আপোনালোকে মালিকক লৈ আনক বুলি ক'লে, এতিয়ালৈকে মালিক হাজিৰ হোৱাহি নাই নেকি? আজিলৈকেতো হাজিৰ হোৱা নাই। আপোনালোকে তেওঁৰ ওপৰত কি বিহিত ব্যৱস্থা ল'ব? ড্ৰাইভাৰক আকৌ মাতিব নেকি?